জনলৈ দয়া ব্যৱহাৰ কৰোতা হৰল জনলৈ হৰল ব্যৱহাৰ কৰোতা দয়ালু জনলৈ দয়া ব্যৱহাৰ কৰোতা হৰল জনলৈ হৰল ব্যৱহাৰ কৰোতা বাহিরে কোন ঈশ্বর আছে আমার ঈশ্বরত বাজে কোন হিলা আছে দয়ালু জনলৈ দয়া ব্যৱহাৰ কৰোতা হৰল জনলৈ হৰল ব্যৱহাৰ কৰোতা লৈ হুচি ব্যৱহাৰ কৰোতা খলো আলু কলৈ চতুৰ ব্যৱহাৰ কৰোতা জিহুৱাৰ বাহিৰে কোন ঈশ্বৰ আছে আমাৰ ঈশ্বৰত বাজে কোন হিলা আছে দয়ালু জনলৈ দয়া ব্যৱহাৰ কৰোতা হৰল জনলৈ হৰল ব্যৱহাৰ কৰোতা বাহিরে কোন ঈশ্বর আছে আমার ঈশ্বরত বাজে কোন হিলা আছে দয়ালু জনলৈ দয়া ব্যৱহাৰ কৰোতা হৰল জনলৈ হৰল ব্যৱহাৰ কৰোতা জনলৈ দয়া ব্যৱহাৰ কৰোতা হৰল জনলৈ হৰল ব্যৱহাৰ কৰোতা হৰল জনলৈ হৰল ব্যৱহাৰ কৰোতা হৰল জনলৈ হৰল ব্যৱহাৰ কৰোতা